নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে শিশু অহাৰ আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম পঞ্চম শ্ৰেণী গণিতৰ পৰিসীমা আৰু কালি। এই পাঠৰে আজি আমি অনুশীলনী 10A থকা 6 নম্বৰ আৰু 7 নম্বৰ প্ৰশ্নকেইটা সমাধান কৰিবলৈ শিকিম। আজি প্ৰশ্নকেইটাত আমি 6 নম্বৰ প্ৰশ্নত আমি শিকিম আয়তৰ পৰিসীমা উলিয়াবলৈ, আৰু 7 নম্বৰ প্ৰশ্নটোত আমি শিকিম বৰ্গৰ পৰিসীমা উলিয়াবলৈ। বৰ্গ আৰু আয়তৰ পৰিসীমা কিদৰে উলিওৱা হয় সেই বিষয়ে আজি আমি শিকিবলৈ পাম। আহাচোন ছাত্ৰ ছাত্ৰীসকল, প্ৰথমে আমি চাওঁ 6 নম্বৰ প্ৰশ্নটো। 6 নম্বৰ প্ৰশ্নটোত আমাক দিয়া আছে তলত কেইটামান আয়তৰ দিশ আৰু প্ৰস্থ দিয়া আছে, আয়তকেইটাৰ পৰিসীমা উলিওৱা। ইয়াতে আমাক কেইটামান আয়তৰ কথা কোৱা আছে। যিকেইটা আয়তৰ দিশ আৰু প্ৰস্থবোৰ আমাক দিয়া আছে, আমি আয়তকেইটাৰ পৰিসীমা উলিয়াব লাগে। প্ৰথমে 1 নম্বৰ আয়তটো আমি চাওঁ আহা। 1 নম্বৰ আয়তত দীঘৰ মানটো দিয়া আছে বা দিশটো হয় 18.6 মিটাৰ আৰু ইয়াৰ প্ৰস্থ হয় 12.4 মিটাৰ। এতিয়া আমি এই আয়তটোৰ পৰিসীমা উলিয়াব লাগে। প্ৰথমে আমি আয়তটোৰ পৰিসীমা উলিওৱা সূত্ৰটো লিখি ল'ম। আয়তটোৰ পৰিসীমা সমান আয়তৰ পৰিসীমা উলিওৱা সূত্ৰটো মনত ৰাখিবা। আয়তৰ পৰিসীমাৰ সূত্ৰটো হৈছে 2 পূৰণ দিশ যোগ প্ৰস্থ। ইয়াতে চোৱা, ব্ৰেকেটৰ ভিতৰত সোমাই থকা শব্দকেইটা হৈছে দিশ যোগ প্ৰস্থ। ব্ৰেকেটটোৱে কি ক'ব, দীঘৰ লগত আমি প্ৰস্থটো যোগ কৰিব লাগে, আৰু ব্ৰেকেটৰ আগত থকা সংখ্যাটো হৈছে 2। সেই 2 সংখ্যাটো দিশ আৰু প্ৰস্থটো যোগ কৰি যিটো সংখ্যা পাম, সেই সংখ্যাটোৰ দুগুণ বা 2টো আমি পূৰণ কৰি দিব লাগে। অৰ্থাৎ দিশ আৰু প্ৰস্থৰ যোগফলৰ দুগুণ কৰিলে আমি আয়তবোৰৰ পৰিসীমা উলিয়াব পাৰিম। এতিয়া আমাক ইয়াতে দীঘৰ মানটো দিয়া আছে 18.6, তেতিয়াহ'লে আমি 2 ব্ৰেকেট আৰম্ভ কৰিম। প্ৰথমে আছিলে দিশ, দীঘৰ মানটো আমি লিখিম 18.6 যোগ প্ৰস্থ, প্ৰস্থটো আমাক দিয়া আছে 12.4, লিখিব লাগিব 12.4। এককটো হ'ব, 2টা একক মিটাৰত দিয়া আছে, এককটো লিখিম মিটাৰ। এতিয়া প্ৰথমে আমি ব্ৰেকেটৰ ভিতৰত থকা সংখ্যাকেইটা বা দিশ আৰু প্ৰস্থ দুটা যোগ কৰি ল'ম। দিশটো হয় 18.6 আৰু প্ৰস্থটো হয় 12.4। সংখ্যাকেইটা যোগ কৰি লওঁ। 6 4 10 এক উকলিব, 8 2 10 উকলাইকে 11 এক উকলিব, 1 1 2 উকলাইকে হ'ব 3। দশমিকটো পোনে পোনে তললৈ নমাই দিম, তেতিয়াহ'লে যোগফল হ'ব 31.0। শেষৰ শূন্যটো আমি বাদ দিব পাৰিম, অৰ্থাৎ যোগ কৰিলে আমি সংখ্যাটো পাম 31 বা 31। তেতিয়াহ'লে দিশ আৰু প্ৰস্থ যোগ কৰি আমি পালোঁ 31। এই 31 সংখ্যাটোক আমি ব্ৰেকেটৰ আগত থকা 2 সংখ্যাটোৰ সৈতে পূৰণ কৰিব লাগিব, 2 পূৰণ 31 মিটাৰ। এতিয়া 31ৰ লগত 2 পূৰণ কৰোঁ। 31ৰ লগত 2 পূৰণ কৰিলে 1 2 গুণ 2 আৰু 2 3 গুণ হ'ব 6। তেতিয়াহ'লে যোগ কৰিলে পূৰণ কৰি আমি পালোঁ 62 মিটাৰ। গতিকে আয়তটোৰ পৰিসীমা হ'ব 62 মিটাৰ। ঠিক একেধৰণে আমি 2 নম্বৰ আয়তটো চাওঁ আহা। 2 নম্বৰ আয়তটোত আমাক দিয়া আছে দীঘৰ মানটো দিয়া আছে 25.1 চেণ্টিমিটাৰ আৰু প্ৰস্থটো দিয়া আছে 21.9 চেণ্টিমিটাৰ। আমি আয়তৰ পৰিসীমা যিটো সূত্ৰ আছে 2 পূৰণ দিশ যোগ প্ৰস্থ, ইয়াতে দিশ আৰু প্ৰস্থৰ মানটো বহুৱাই দিম। দীঘৰ মানটো লিখা আছে বা দিয়া আছে আমাক ইয়াতে 25.1। দীঘৰ মানটো প্ৰথমে লিখিম 25.1 যোগ প্ৰস্থ, প্ৰস্থৰ মানটো দিয়া আছে 21.9, এককটো হয় চেণ্টিমিটাৰ। ইংৰাজীতে লিখিছোঁ চেণ্টিমিটাৰ, তেতিয়া সময় অকণ কমকৈ লাগিব। এতিয়া দিশ আৰু প্ৰস্থকেইটা যোগ কৰিম। ব্ৰেকেটৰ ভিতৰত থকা সংখ্যাকেইটা 25.1 আৰু 21.9 যোগ কৰিব লাগে। 1 9 10 এক উকলিব, 5 1 6 উকলা 1 হ'ব 7, 2 2 4 যোগ কৰিলে হ'ব 47.0। দশমিকৰ পাছৰ শূন্যটো আমি বাদ দিব পাৰোঁ, তেতিয়াহ'লে যোগফলটো হ'ব 4 7 47। আমি লিখিম 2 পূৰণ 47 চেণ্টিমিটাৰ। এতিয়া 47ৰ লগত 2 পূৰণ কৰিম। 2 পূৰণ কৰিলে 2 7 গুণ 14 4 এক উকলিলে, 2 6 গুণ 8 উকলাইকে 9 94 হ'ব। পৰিসীমাটো হ'ব 94 বা 94 চেণ্টিমিটাৰ। এইবাৰ আমি চাওঁ আহা 3 নম্বৰ
আয়তটোৰ কথা। 3 নম্বৰ আয়তটোত আকৌ দীঘৰ মানটো দিয়া আছে 17 আৰু প্ৰস্থ দিয়া আছে 9। তেতিয়াহ'লে আয়তটোৰ পৰিসীমা 2 পূৰণ দীঘ যোগ প্ৰস্থ, তাতে আমি দীঘ আৰু প্ৰস্থৰ মানটো বহুৱাই দিম। দীঘৰ মানটো হ'ব 17 যোগ প্ৰস্থৰ মানটো হ'ব 9, এককটো হ'ব চেণ্টিমিটাৰ। এতিয়া দীঘ আৰু প্ৰস্থটো যোগ কৰিম ব্ৰেকেটৰ ভিতৰত থকা সংখ্যা দুটা। 17 লগত 9 যোগ কৰিলে হ'ব 26, গতিকে লিখিম 2 পূৰণ 26 চেণ্টিমিটাৰ। 26ৰ লগত 2 পূৰণ কৰিব লাগিব, 26ৰ লগত 2 পূৰণ কৰিলে হ'ব 52, 52 চেণ্টিমিটাৰ হ'ব আয়তটোৰ পৰিসীমা। এবাৰ আমি চাওঁ আহা 4 নম্বৰ আয়তটো। 4 নম্বৰ আয়তটোত দীঘটো দিয়া আছে 255 মিলিমিটাৰ আৰু প্ৰস্থ দিয়া আছে 175 মিলিমিটাৰ। এতিয়া আমি দীঘ আৰু প্ৰস্থৰ মানটো বহুৱাই দিওঁ। 2 পূৰণ দীঘৰ মানটো হ'ব 255 যোগ প্ৰস্থ, প্ৰস্থ হ'ব 175, এককটো হ'ব মিলিমিটাৰ। এতিয়া আমি ব্ৰেকেটৰ ভিতৰত থকা সংখ্যা দুটা অৰ্থাৎ দীঘ আৰু প্ৰস্থকেইটা যোগ কৰোঁ। দীঘ হ'ব 255, প্ৰস্থ হ'ব 175, সংখ্যাকেইটা যোগ কৰোঁ। পাছে পাছে 10ৰ 0 একো কলিব, 7ে পাছে হ'ব 12, উকলাইকে 13ৰ 3 একো কলিব, 2ে 1ে 3 উকলাইকে হ'ব 4, 430। তেতিয়াহ'লে হ'ব 2 পূৰণ 430, কাৰণ দীঘ যোগ প্ৰস্থৰ দুগুণ হয়, গতিকে 2 পূৰণ 430 মিলিমিটাৰ। এতিয়া আমি 430 সংখ্যাটোৰ দুগুণ বা 2 এটা পূৰণ কৰিব লাগিব। 2 0 গুণ 0, 2 3 গুণ 6, 2 4 গুণ 8, 860। আয়তটোৰ পৰিসীমা হ'ব 860 মিলিমিটাৰ। এইবাৰ আমি চাম একেবাৰে শেষৰটো আয়ত। আমাক দিয়া একেবাৰে শেষৰ আয়তটো চোৱা। সেই আয়তটোত দীঘৰ মানটো দিয়া আছে 25.49, তেতিয়াহ'লে হ'ব 2 পূৰণ 25.49 যোগ প্ৰস্থ, প্ৰস্থৰ মানটো হয় 13.51, এককটো হ'ব চেণ্টিমিটাৰ। প্ৰথমে আমি দীঘ আৰু প্ৰস্থ দুটা যোগ কৰিব লাগিব। দীঘৰ মানটো হয় 25.49 আৰু প্ৰস্থ হয় 13.51, যোগ কৰিলে 9 1 10ৰ 0 একো কলিব, 4 5 9 10ৰ 0 একো কলিব, 5 3 8 9 2 1 3, দশমিকটো পোনে পোনে তললৈ নমাব লাগিব আৰু দশমিকৰ পাছৰ 0 দুটা কাটি দিব লাগিব। দশমিকৰ পাছৰ 0ৰ কোনো কাম নাই, গতিকে কাটি দিলোঁ। তেতিয়াহ'লে হ'ব 2 পূৰণ 39 চেণ্টিমিটাৰ। এতিয়া 39ৰ দুগুণ কৰিব লাগে, 2 পূৰণ কৰিম। 2 ন গুণ 18 একো কৰিলে, 2 3 গুণ 6 উকলাইকে 7, পূৰণ কৰিলে হ'ব 78.78 চেণ্টিমিটাৰ। এইটোৱে হৈছে আয়তটোৰ পৰিসীমা। তেতিয়াহ'লে আয়তৰ পৰিসীমা সূত্ৰটো মনত ৰাখিবা। আয়তৰ পৰিসীমা উলিয়াবলৈ হ'লে আমি 2 পূৰণ দীঘ যোগ প্ৰস্থ এই সূত্ৰটো ব্যৱহাৰ কৰিব লাগিব। এবাৰ আমি চাওঁ আহা 7 নম্বৰ প্ৰশ্নটো। চোৱাচোন কি দিয়া আছে 7 নম্বৰ প্ৰশ্নটোত। 7 নম্বৰ প্ৰশ্নত আমাক উলিয়াব দিছে বৰ্গৰ পৰিসীমা। ইয়াত আকৌ বৰ্গৰ পৰিসীমা উলিয়াবলৈ বৰ্গবোৰৰ বাহুৰ দীঘবোৰ দিয়া আছে। বৰ্গৰ বাহুৰ দীঘ প্ৰথমটো দিয়া আছে 18 চেণ্টিমিটাৰ। এনেকৈ কেইটামান বৰ্গৰ কথা কোৱা আছে, আমি পৰিসীমা উলিয়াব লাগে। প্ৰথমে আমি জানি লওঁ আহা বৰ্গৰ পৰিসীমা উলিওৱা সূত্ৰটো। বৰ্গ এটাৰ পৰিসীমা উলিওৱা সূত্ৰটো হৈছে 4 পূৰণ বাহু। বাহুৰ যিটো দীঘ থাকিব, বাহুৰ যিটো দৈৰ্ঘ্য থাকিব, তাৰ 4 গুণ কৰিলে আমি বৰ্গ এটাৰ পৰিসীমা পাম। ইয়াতে বৰ্গটোৰ বাহুৰ দীঘটো হয় 18, গতিকে আমি 18ৰ 4 গুণ, 18ৰ লগত 4 পূৰণ কৰিব লাগিব। গুণে কি কয়? পূৰণ কয়, গতিকে 18ৰ লগত 4 পূৰণ কৰিম। 4 8 গুণ 32ৰ 2 উকলিলে 3, 4 1 গুণ 4 উকলা 3 হ'ব 7, 72। তেতিয়াহ'লে বৰ্গটোৰ পৰিসীমা হ'ব 4 পূৰণ 18 চেণ্টিমিটাৰ, 4 8 হ'ব 72 চেণ্টিমিটাৰ। এইটোৱে হৈছে প্ৰথম বৰ্গটোৰ পৰিসীমা। এবাৰ আমি চাওঁ আহা 2 নম্বৰ বৰ্গটোৰ কথা। 2 নম্বৰ বৰ্গটোত আকৌ বাহুৰ দীঘটো দিয়া আছে 23 মিটাৰ, তেতিয়াহ'লে 23ৰ 4 গুণ কৰিব লাগিব, 4 পূৰণ 23 মিটাৰ। এতিয়া আমি 23ৰ 4 গুণ অৰ্থাৎ 23ৰ লগত 4 পূৰণ কৰি দিম। 4 3 গুণ 12ৰ 2 একো কৰিলে, 4 2 গুণ 8 উকলাইকে 92 হ'ব বৰ্গটোৰ পৰিসীমা হ'ব 92 বা 92 মিটাৰ। এবাৰ আমি চাওঁ আহা
ইয়াৰ পিছৰ বৰ্গটো এই বৰ্গটোত বাহুৰ দিশটো দিয়া আছে 38 ডেচিমিটাৰ তেতিয়াহ'লে হ'ব চাৰি গুণ কৰিব লাগে গতিকে চাৰি পূৰণ 38 ডেচিমিটাৰ এতিয়া আমি 38 বা 38ৰ চাৰি গুণ কৰিব লাগে 38ৰ চাৰি গুণ 48 গুণ 32ৰ 2 উকলিব 3 43 গুণ 12 12ৰ লগত 3 যোগ কৰিলে হ'ব 15 গতিকে পূৰণফলটো বা চাৰি গুণ কৰিলে পাম আমি 152 ডেকা মিটাৰ এইটোৱে হৈছে বৰ্গটোৰ পৰিসীমা এবাৰ আমি চাওঁ আহা ইয়াৰ পিছৰ বৰ্গটো এই বৰ্গটোত বাহুৰ দিশটো দিয়া আছে 25 তেতিয়াহ'লে পৰিসীমা হ'ব 4 পূৰণ 25 চেণ্টিমিটাৰ বাহুৰ দৈৰ্ঘ্যৰ 4 গুণ 4 পূৰণ 25 চাৰি 25 গুণ 100 হয় গতিকে বৰ্গটোৰ পৰিসীমা হ'ব 100 চেণ্টিমিটাৰ এইবাৰ আমি চাওঁ আহা একেবাৰে শেষৰ বৰ্গটো এই বৰ্গটোত বাহুৰ দিশটো দিয়া আছে 19 ডেকা মিটাৰ 19ৰ 4 গুণ কৰিব লাগে 4 পূৰণ 19 ডেকা মিটাৰ এতিয়া আমি 19ৰ 4 গুণ কৰিম 4 9 গুণ 36ৰ 6 উকলিলে 3 4 1 গুণ 4 উকলা 3 হ'ব 7 76 76 হ'ব বৰ্গটোৰ পৰিসীমা হ'ব 76 ডেকা মিটাৰ এইটো হৈছে 19 ডেকা মিটাৰ বাহু থকা বৰ্গটোৰ পৰিসীমা ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠটো তেতিয়াহ'লে আমি দুটা কথা শিকিলোঁ এটা হৈছে বৰ্গৰ পৰিসীমা আৰু এটা হৈছে আয়তৰ পৰিসীমা আয়তৰ পৰিসীমাৰ সূত্ৰটো হৈছিলে 2 পূৰণ দিশ যোগ প্ৰস্থ এই সূত্ৰটো ব্যৱহাৰ কৰি আমি আয়তৰ পৰিসীমা উলিয়াব লাগিব ইয়াৰ পিছৰ সূত্ৰটো পঢ়িছিলোঁ বৰ্গ বৰ্গৰ কাৰণে বাহুৰ যিটো দিশ থাকিব তাৰ 4 গুণ অৰ্থাৎ 4 পূৰণ বাহুৰ দিশ কৰিলে আমি বৰ্গ এটাৰ পৰিসীমা উলিয়াব পাৰিম ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠটি ইমানতে সামৰিছোঁ নতুন এটি পাঠৰ সৈতে তোমালোকক পুনৰ লগ পাম বুলি আশা ৰাখিলোঁ নমস্কাৰ।